JRG ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো MGNREGAৰ সুপাৰভাইজাৰ সকলে কি কাম কৰিব লাগিব। ইতিমধ্যে MGNREGAৰ সুপাৰভাইজাৰ সকলৰ কামসমূহ দিয়া হৈছে। সেই কামসমূহ আপোনালোকে টু দা পইণ্ট চাই লওক কেনেকৈ আপোনালোকে কি কাম কৰিব লাগিব ফিল্ডত। এই সকলৰ প্ৰথম কামটো হ'ল সুপাৰভাইজ ৱৰ্ক সাইট, অৰ্থাৎ আপুনি ৱৰ্ক সাইট সুপাৰভাইজ কৰিব লাগিব, মানে চোৱা চিতা কৰিব লাগিব। য'ত আপোনাৰ কাম হ'ব সেই কামৰ ঠাই আপুনি চাব লাগিব প্ৰথম কথা। দ্বিতীয়তে আহিলে কেপচাৰ ডেইলি এটেণ্ডেন্স ইন মাষ্টাৰ ৰুল, অৰ্থাৎ মাষ্টাৰ ৰুলত আপুনি ডেইলি এটেণ্ডেন্স ভৰাব লাগিব। নেক্সট আহিলে গিভ ডেইলি মাৰ্ক আউট টু গ্ৰুপ অফ লেবাৰ্ছ বিফ'ৰ বিগিনিং দ্য ৱৰ্ক। এতিয়া কাম আৰম্ভ হোৱাৰ আগতে আপুনি কি কৰিব লাগিব, আপোনাৰ যিসকল শ্ৰমিক থাকিব, আপোনাৰ গ্ৰুপটোৰ যিসকল শ্ৰমিক থাকিব সেই শ্ৰমিকসকলক আপুনি মাৰ্ক আউট কৰিব লাগিব। অৰ্থাৎ আপুনি সেই শ্ৰমিকসকল কোন আহিছে, তেওঁলোকে কি কাম কৰিব, সেই ক্ষেত্ৰত তেওঁলোকক আপুনি চাব লাগিব। নেক্সট আহিলে টেক মেজাৰমেণ্ট এট দ্য এণ্ড অফ দ্য ডে। এতিয়া দিনটোৰ শেষত কাম কিমান হ'ল তাৰ খতিয়ান আপুনি সম্পূৰ্ণ ৰাখিব লাগিব। সাধাৰণতে কি হয়, MGNREGAৰ আণ্ডাৰত মাটিৰ কাম বেছি হয়। এতিয়া কিমান নল মাটি কিমানজন শ্ৰমিকে সেই দিনটোত কৰিলে তাৰ সবিশেষ তথ্য আপুনি ৰাখিব লাগিব। নেক্সট আহিলে মেইনটেইনছ মেজাৰমেণ্ট বুক এট দ্য ৱৰ্ক সাইট, অৰ্থাৎ যিটো ছাইটত আপুনি কাম কৰিছে, অৰ্থাৎ আপোনাৰ কাম কৰা ঠাইত আপুনি কি কৰিব লাগিব, এখন মেজাৰমেণ্ট বুক আপুনি ৰাখিব লাগিব। কাম কৰা ঠাইত মানে আপোনাৰ কিমান কাম হ'ল সেই কামৰ সবিশেষ তথ্য লিখি ৰখা যিখন বহী, সেইখনক আপোনাৰ মেজাৰমেণ্ট বুক বুলি কৈছে। সেই বহীখন আপোনাৰ থাকিব লাগিব। ডেইলি আপুনি সেইখন মেইনটেইন কৰিবই লাগিব, যিটো কিমান কাম হ'ল, কিমানজন শ্ৰমিক আহিলে, সেই গোটেই তথ্যখিনি আপুনি দিব লাগিব। নেক্সট আহিলে আপডেট এণ্টায়াৰ্ছ ইন দ্য জব কাৰ্ড। এতিয়া জব কাৰ্ডৰ ক্ষেত্ৰত যদি আপডেট কৰিব লাগে তেতিয়াহ'লে সেই কামটো আপুনিয়ে কৰাব লাগিব। নেক্সট আহিলে ফেচিলিটেট এপ্লিকেটৰ্ছ ফৰ জব কাৰ্ডছ এণ্ড ছাবমিট দেম টু দ্য GP, অৰ্থাৎ যদি আপুনি কাৰোবাক নতুনকৈ জব কাৰ্ড দিব লগা হয় তেতিয়াহ'লে সেই জব কাৰ্ডৰ সুবিধা আপুনি দিব লাগিব। মানে গোটেই কামখিনি আপুনি কৰি নি সেই এপ্লিকেশ্যনখন GPত আপুনি ছাবমিট কৰিব লাগিব, অৰ্থাৎ জমা দিব লাগিব। GP মানে হ'ল গাঁও পঞ্চায়ত। অৰ্থাৎ আপোনাৰ ঠাইত যদি কোনোবাই জব কাৰ্ড নতুনকৈ জব কাৰ্ডৰ বাবে আবেদন কৰে তেতিয়াহ'লে আপুনি সেই ক্ষেত্ৰত সহায় কৰি দি তেওঁৰ আবেদন পত্ৰখন নি GPত জমা দিব লাগিব। ঠিক আছে। নেক্সট আহিলে ফেচিলিটেড পাৰ্টিচিপেটৰী আইডেণ্টিফিকেশ্যন অফ ৱৰ্কছ ইন দ্য GP। আপোনাৰ গাঁও পঞ্চায়তৰ এলেকাত কেনেধৰণৰ কাম আছে সেই কামখিনিও আপুনি জনাব পাৰে, যাতে সেই কামখিনি আপুনি জব কাৰ্ড হোল্ডাৰসকলৰ দ্বাৰা কৰাব পাৰে। নেক্সট আহিলে এনচিয়'ৰ দেয়াৰ ইজ ন' ফ্ৰী ৰাইডিং উইদিন হিজ হাৰ গ্ৰুপ অফ ৱৰ্কাৰ্ছ। এইটো এটা গুৰুত্বপূৰ্ণ কথা, যিহেতু প্ৰায়ে শুনা যায় যে জব কাৰ্ডত কাম কৰিবলৈ গৈ মানুহবিলাকে ভালকৈ কাম নকৰে বা ফাঁকি দিয়ে, এনেকুৱা ধৰণৰ কিছুমান সঁচা হওক বা মিছা হওক ব্লেম কিছুমান জব কাৰ্ড হোল্ডাৰৰ সকলৰ ক্ষেত্ৰত দেখা যায়। গতিকে আপুনি ছুপাৰভাইজাৰ হিচাপে এই ক্ষেত্ৰত নিশ্চিত হৈ থাকিব লাগে যাতে সকলো শ্ৰমিকে ভালকৈ কাম কৰে। নেক্সট আহিলে ছাবমিট বিল ইন মাষ্টাৰ ৰুল টু গ্ৰাম ৰোজগাৰ সহায়ক। ইয়াৰ পাছত আপুনি যিখন মাষ্টাৰ ৰুল ফিল আপ কৰিলে সেই মাষ্টাৰ ৰুলখন আপুনি গাঁও ৰোজগাৰ সহায়কৰ হাতত জমা দিয়ক। নেক্সট আহিলে এনচিয়'ৰ ডেট দ্য ফাৰ্ষ্ট এইড বক্স উইথ এডিকুৱেট মেটেৰিয়েলছ ফৰ এমাৰ্জেঞ্চি ট্ৰিটমেণ্ট ফৰ মাইনৰ ইঞ্জুৰিজ। বিশেষভাৱে আপোনাৰ হাতত ফাৰ্ষ্ট এইড বক্স এটা ৰাখিব লাগে, অৰ্থাৎ সৰু সুৰা চিকিৎসাৰ বাবে যিখিনি বস্তু দৰকাৰী সেই বস্তুখিনি আপুনি ৰাখিব লাগে। যিহেতু ৱৰ্ক ছাইটত কাম কৰি থাকোঁতে যিকোনো শ্ৰমিকে আঘাতপ্ৰাপ্ত হ'ব পাৰে, গতিকে তাৎক্ষণিকভাৱে তেওঁক চিকিৎসা প্ৰদানৰ যিটো সুবিধা সেই সুবিধাখিনি আপুনি ৰাখিব লাগে। যদি কিবা ডাঙৰ ঘটনা হয় তেতিয়াহ'লে তাৎক্ষণিকভাৱে চিকিৎসা সেৱা প্ৰদান কৰাৰ ক্ষেত্ৰত আপুনি উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিব লাগে। নেক্সট আহিলে হেল্প ইলিটাৰেট লেবাৰাৰ্ছ ইন হিজ হাৰ গ্ৰুপ টু লাৰ্ণ টু চাইন এণ্ড কেলকুলেট ৱেজেছ আৰ্ণ। এতিয়া যদি আপোনাৰ গ্ৰুপত কোনো অশিক্ষিত শ্ৰমিক থাকে তেতিয়াহ'লে সেই শ্ৰমিকজনক চাইনটো কৰাবলৈ আপুনি শিকাই ল'ব পাৰে বা শিকাই লোৱা উচিত, আৰু তাৰ লগতে পইচা কেনেকৈ গণনা কৰিব সেই ক্ষেত্ৰতো আপুনি তেওঁক শিকাই ল'ব লাগে। নেক্সট আহিলে ক্ৰিয়েট এৱাৰনেছ এবাউট ৰাইটছ। এতিয়া
MGNREGAৰ আণ্ডাৰত জব কাৰ্ড যদি থাকে তেতিয়াহ'লে জব কাৰ্ড হোল্ডাৰসকলৰ যিখিনি অধিকাৰ থাকে, যিহেতু MGNREGA আঁচনিখন আৰম্ভ হোৱাৰ লগে লগে তাৰ আণ্ডাৰত জব কাৰ্ড হোল্ডাৰসকলৰ কিছুমান তাত অধিকাৰ দিয়া হৈছে। গতিকে সেই অধিকাৰখিনি সম্পৰ্কত আপুনি যিসকল জব কাৰ্ড হোল্ডাৰ আছে তেওঁলোকক সচেতন কৰি তোলা উচিত। যেনে তেওঁলোকে যে 100 দিনৰ নিশ্চিত কাম পাবই লাগিব, সেই ক্ষেত্ৰত বা কাম তেওঁলোকে নাপালেও তেওঁলোকে কেনেকৈ মজুৰি ডিমাণ্ড কৰিব পাৰে, সেই ক্ষেত্ৰতো আপুনি তেওঁলোকক সচেতন কৰি তুলিব পাৰে। নেক্সট আহিলে ডিষ্ট্ৰিবিউট পে স্লিপছ এমং ৱৰ্কাৰ্ছ এলং উইথ গ্ৰাম ৰোজগাৰ সহায়ক। এতিয়া গ্ৰাম ৰোজগাৰ সহায়কৰ সহায়ত আপুনি কি কৰিব লাগিব, পে স্লিপবিলাক ডিষ্ট্ৰিবিউট কৰিব পাৰে। এতিয়া চাওক, এইখিনি আপোনালোকৰ বাবে লিখিতভাৱে দিয়া এডভাইচ হয়, মানে এইখিনিয়ে আপুনি কাম কৰিব লাগিব। কিন্তু এই কামখিনি কৰিবলৈ যাওঁতে আপুনি আপোনাৰ নিজৰ যি ৱৰ্ক ছাইট, সেই ৱৰ্ক ছাইটৰ পৰিৱেশ পৰিস্থিতি চাই আপুনি সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব। এতিয়া দেখা গৈছে, বহু ঠাইত যিহেতু জব কাৰ্ড হোল্ডাৰসকল অশিক্ষিত নহয়, প্ৰায়বিলাকে আজিকালি চাইনটো কৰিব জানে, পইচা গণনা কৰিব পাৰে। গতিকে তেনেকুৱা ধৰণৰ জব কাৰ্ড হোল্ডাৰৰ এটা গ্ৰুপক যেতিয়া আপুনি নেতৃত্ব দিব, সেই ক্ষেত্ৰত আপুনি তেওঁলোকক চাইন শিকোৱা বা পইচা গণনা কৰিবলৈ শিকোৱা আদি কামবিলাক নকৰিলেও হয়। গতিকে পৰিৱেশ চাই আপুনি সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব, কিন্তু মূলগতভাৱে আপুনি এই কামখিনিয়ে কৰিব লাগিব ছুপাৰভাইজাৰ হিচাপে। গতিকে যিসকলে ইতিমধ্যে ছুপাৰভাইজাৰ পদত নিযুক্তি লাভ কৰিছে তেখেতসকললৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু যিসকলে এতিয়াও পোৱা নাই তেখেতসকলেও কাম নিশ্চয় পাব, যিহেতু এতিয়া MGNREGAৰ কামবিলাক লাহে লাহে আৰম্ভ হ'ব। গতিকে MGNREGA আঁচনিৰ আণ্ডাৰত কামবোৰ আৰম্ভ হোৱাৰ লগে লগেই য'ত য'ত নিযুক্তি হোৱা নাই সেই ঠাইবিলাকত নিযুক্তি তাৎক্ষণিকভাৱে হ'ব, আৰু ছুপাৰভাইজাৰসকলে তেওঁলোকৰ যোগ্যতা অনুসৰি কাম কৰাৰো সুবিধা পাব। আজি ভিডিঅ'টোত আমি ইমানখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।